আজি আপোনালোকক দেখুৱাবলৈ আহিছোঁ হিন্দু ধৰ্মৰ এটা পৌৰাণিক মন্দিৰ আৰু যাৰ বাবে মই যাত্ৰা কৰিছোঁ চিত্ৰাচল পাহাৰলৈ। আৰু ইতিমধ্যে মই আহি উপস্থিত হৈছোঁহি মোৰ লক্ষ্যস্থানত। চিত্ৰাচল পাহাৰৰ সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত থকা এইটোৱে হৈছে নৱগ্ৰহ মন্দিৰ। 18শ শতিকাৰ আহোম ৰজা ৰাজেশ্বৰ সিংহই পূজা পাতলৰ অৰ্থে নিৰ্মাণ কৰিছিল এই মন্দিৰভাগ। আৰু বিশেষকৈ 9টা লিংগ গ্ৰহ হিচাপে পূজা কৰাৰ বাবে এই মন্দিৰৰ নামটো নৱগ্ৰহ মন্দিৰ ৰখা হ'ল। দেখিছে মই নৱগ্ৰহ মন্দিৰৰ সন্মুখত আছোঁ, খুব সুন্দৰ পৰিৱেশৰ মাজত আচলতে এই নৱগ্ৰহ মন্দিৰ অৱস্থিত। তেন্তে আহক আমি সোমাই যাওঁ মন্দিৰভাগৰ ভিতৰলৈ। আৰু আমি ইয়াত সোমাই গৈছোঁ মন্দিৰভাগৰ ভিতৰলৈ। দেখিছে সোমাই যোৱা পথতে ইমান ধুনীয়া ধুনীয়া বান্দৰ। আচলতে মন্দিৰলৈ অহা ভক্তক এক প্ৰকাৰে মন্দিৰলৈ আদৰি আনে এইসকল ধুনীয়া সৰু সৰু বান্দৰে। প্ৰথম অৱস্থাত আচলতে অচিনাকি মানুহ দেখিলে বান্দৰে অলপ ভাবুকি দিব বিচাৰে, কিন্তু যদি আপুনি মৰমেৰে সিহঁতৰ প্ৰিয় খাদ্যসমূহ আপুনি যোগান ধৰে তেন্তে আপোনাৰ প্ৰিয় হৈ পৰিব এই বান্দৰসমূহ। যিহেতু অসমৰ বিভিন্ন ঠাইৰ লগতে দেশ বিদেশৰ পৰ্যটকীয় মন্দিৰ দৰ্শন কৰি পূজা অৰ্চনা আগবঢ়ায়, আৰু সেয়েহে ময়ো ধূপ চাকি জ্বলাই নিজৰ লগতে ঘৰখনৰো মংগল কামনা কৰিলোঁ। আৰু এইকণতে কৈ থওঁ যে মূল মন্দিৰত প্ৰৱেশ কৰাৰ পূৰ্বে ভক্তসকলে এই স্থানতে ধূপজোনা জ্বলাই ল'ব লাগে। আৰু ইয়াৰ পিছতে আমি মূল মন্দিৰৰ ভিতৰলৈ সোমাই যাম। আৰু এই মুহূৰ্তত আমি ভিতৰ ভাগলৈ সোমাবলৈ চেষ্টা কৰিম। ভিতৰ ভাগত প্ৰৱেশ কৰাৰ লগে লগে এক দেখিছে অন্ধকাৰ পৰিৱেশ অনুভৱ কৰিছোঁ মই। আৰু এই পৰিৱেশৰ মাজতে 9টা লিংগ স্থাপন কৰা আছে। ইয়াত দেখিছে ভিতৰ ভাগৰ দৃশ্য। আৰু এই 9টা লিংগ যি আপোনালোকে দেখিছে 9টা লিংগক এইদৰে পূজা অৰ্চনা কৰে। সেই 9টা লিংগৰ ক্ৰমে সূৰ্য, চন্দ্ৰ, মংগল, বুদ্ধ, বৃহস্পতি, শুক্ৰ, শনি, ৰাহু আৰু কেতু। আৰু এই গ্ৰহৰ মাজতে থকা এই মাজৰ লিংগটোক সূৰ্য হিচাপে প্ৰতিষ্ঠা কৰা হৈছে। ইয়াত দেখিছে ভিতৰভাগৰ এক অন্ধকাৰ পৰিৱেশৰ মাজত আচলতে 9টা গ্ৰহক এইদৰে বিভিন্ন ভক্তই পূজা অৰ্চনা কৰে। প্ৰায় 10 মিনিট পূজা অৰ্চনা কৰাৰ পিছত আমি ওলাই আহিলোঁ মন্দিৰৰ বাহ্যিক পৰিৱেশ উপভোগ কৰিবলৈ। ইয়াত দেখিছে ব্যস্তময় মহানগৰীৰ পৰা কিছু দূৰ নীলগৰী মন্দিৰ। খুব সুন্দৰ প্ৰাকৃতিক পৰিৱেশ, আচলতে মন প্ৰাণ চুই যোৱা এক পৰিৱেশ। 18শ শতিকাৰ এই নৱগ্ৰহ মন্দিৰভাগ ৰাজ্যত হোৱা বৰ ভূঁইকঁপৰ সময়ত ওপৰৰ অংশ কিছু ফাট মেলিছিল, কিন্তু পিছত পুনৰ চৰকাৰে মেৰামতি কৰি পূৰ্বতে ভক্তসকলৰ বাবে মুকলি কৰি দিছিল। দেখিছে খুব সুন্দৰ এটা পৰিৱেশ নৱগ্ৰহ মন্দিৰৰ বাহিৰৰ দৃশ্য। ইয়াত বাহিৰৰ পৰিৱেশ উপভোগ কৰিলোঁ এই বান্দৰ। সম্পূৰ্ণ গুৱাহাটীখন আচলতে ইয়াৰ পৰা নিৰীক্ষণ কৰিব পাৰি খুব সুন্দৰকৈ। হেল্ল' মোৰ সন্মুখত দেখিছে এয়া সৰু সৰু বান্দৰ, সৰু ডাঙৰ বান্দৰ, ইমান মৰম লগা বান্দৰকেইটা। ৰ'ব মাতি চাওঁ কি কৰে। ভয় খাইছে। ৱাও, এয়া দেখিছে বান্দৰে কিদৰে পানী খাইছে। এইটো টেপৰ নিজে টেপ খুলি পানী খাইছে। বান্দৰৰ লগত বহুত ধেমালি কৰিলোঁ, এতিয়া আমি যাওঁগে পুনৰ। আৰু দেখিছে আৰু এটা বান্দৰ, কিউট কিউট মাতি চাওঁ। মোক কামুৰিব ধৰিছে বান্দৰটোৱে। আৰু এতিয়া সময় হৈছে 3 বাজিলে আৰু মন্দিৰ দৰ্শন কৰি বান্দৰৰ লগত কিছু ধেমালি কৰি এতিয়া সময় হৈ গৈছে পুনৰ উভতি যোৱাৰ। আৰু আজি মই আপোনালোকক দেখুৱালোঁ নৱগ্ৰহ মন্দিৰ। পিছত আন এটা আধ্যাত্মিক স্থানলৈ লৈ যাম আপোনালোকক। যদি মোৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। পুনৰবাৰ মই গুৱাহাটীখনৰ দৃশ্য দেখাই দিছোঁ নৱগ্ৰহ মন্দিৰৰ পৰা, চিত্ৰাচল পাহাৰৰ পৰা খুব সুন্দৰকৈ দেখি গুৱাহাটীখন।
পুনৰ নতুন ভিডিঅ' লৈ আহিম। চাই থাকিব, লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।